Hello viewers, welcome back to the channel Study by Home Moisujan. As your video to 2024 metric porikhar karone oti guruttopurno kyonu ajer video tot ami alochona korim totha oti guruttopurno boichitromoy axom tuta pathor para oti guruttopurno 25 ta man most important common question agbham so video to skip nokori kholuke sabo aru jodi apuni amar channel tu eteo subscribe korana oti khunkale subscribe korok jate আহিবলগিয়া আগন্তুক ভিডিওবোৰ অতি সোনকালে আপুনি পায় কিয়নো আমি এই চেনেলত মেট্রিক সম্বন্ধীয় অতি গুৰুত্বপূৰ্ণ কমন কোৱেশ্চনবোৰ আগবঢ়াম সবলগ ভিডিওটো আৰম্ভ কৰো বৈচিত্ৰময় অসম জুতা পাথৰ পৰা মোষ্ট ইম্পৰটেন্ট বুলি সিলেক্ট কৰা প্ৰথম কোৱেশ্চনটো হ'ল তিৱা সকল কোন বহলাই লিখা দ্বিতীয় নম্বৰ প্ৰশ্ন বলাইৰাম সেনাপতি কোন আছিল তৃতীয় নম্বৰ প্ৰশ্ন দেউৰী সকলে পালন কৰা উৎসৱৰ বিষয়ে লিখা 4 নম্বৰ প্ৰশ্ন ভীমবৰ দেউৰী আৰু ৰাধাকান্ত দেউৰীৰ বিষয়ে চমুকৈ লিখা 5 নম্বৰ প্ৰশ্নটো হ'ল ছবিলাল উপাধ্যায়ৰ বিষয়ে লিখা 6 নম্বৰ প্ৰশ্নটো হ'ল হুগৌলি সন্ধি মানে কি বুজাই লিখা 7 নম্বৰ প্ৰশ্নটো হ'ল উস্তাদ কামিনী কুমাৰ নাৰ্জৰী কোন আছিল 8 নম্বৰ প্ৰশ্নটো হ'ল বৈচিত্ৰময় অসম দ্ৰুত পাঠত সন্নিবিষ্ট দুটা জনগোষ্ঠীৰ বিষয়ে লিখা 9 নম্বৰ প্ৰশ্নটো হ'ল মিছিংসকলৰ ধৰ্মপন্থা সম্পৰ্কে লিখা 10 নম্বৰ প্ৰশ্নটো হ'ল মৰাণসকলৰ খেলাৰ বিষয়ে লিখা 11 নম্বৰ প্ৰশ্নটো হ'ল আলি আই লৃগাং সম্পৰ্কে লিখা 12 নম্বৰ প্ৰশ্নটো হ'ল মটকসকলৰ লগত মুৱামৰিয়া বিদ্ৰোহৰ সম্বন্ধৰ বিষয়ে লিখা 13 নম্বৰ প্ৰশ্নটো হ'ল শহীদ কমলামিৰিৰ বিষয়ে লিখা 14 নম্বৰ প্ৰশ্নটো হ'ল যাদৱ পায়েং কোন 15 নম্বৰ প্ৰশ্নটো হ'ল হাই হৰাও বা মানে কি 16 নম্বৰ প্ৰশ্নটো হ'ল খৰস্বতী সিংহাৰ বিষয়ে লিখা 17 নম্বৰ প্ৰশ্নটো হ'ল মণিপুৰীসকলৰ ধৰ্মীয় উৎসৱ সম্পৰ্কে লিখা 18 নম্বৰ প্ৰশ্নটো হ'ল ৰাভাসকলৰ ধৰ্মীয় উৎসৱ সম্পৰ্কে লিখা 19 নম্বৰ প্ৰশ্নটো হ'ল ৰাজেন ৰাভা কোন 20 নম্বৰ প্ৰশ্নটো হ'ল ৰাভা সংস্কৃতি সম্পৰ্কে লিখা 21 নম্বৰ প্ৰশ্নটো হ'ল সোণোৱাল কছাৰীসকলৰ লোকসাহিত্যৰ বিষয়ে লিখা 22 নম্বৰ প্ৰশ্নটো হ'ল হাজংসকলৰ জীৱিকা সম্পৰ্কে কি জানা লিখা 23 নম্বৰ প্ৰশ্নটো হ'ল হাজংসকলৰ ধৰ্মীয় উৎসৱ সম্পৰ্কে লিখা 24 নম্বৰ প্ৰশ্নটো হ'ল মিছিংসকলৰ সাজপাৰ সম্পৰ্কে লিখা 25 নম্বৰ তথা আজিৰ এই ভিডিঅ'ৰ অতি গুৰুত্বপূৰ্ণ আৰু অন্তিমটো প্ৰশ্ন হ'ল বৈচিত্ৰময় অসম দ্ৰুত পাঠত সন্নিবিষ্ট এটা জনগোষ্ঠীৰ ধৰ্মীয় উৎসৱ সম্পৰ্কে লিখা এই ভিডিঅ'টোৰ জৰিয়তে বৈচিত্ৰময় অসম দুটাবাটৰ পৰা যিবোৰ ইম্পৰ্টেণ্ট প্ৰশ্ন বা কমন কুৱেশ্যন আগবঢ়া হ'ল সেইবোৰ মেট্ৰিকৰ দৃষ্টিকোণৰ পৰা অতি গুৰুত্বপূৰ্ণ চ' আপুনি ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপৰিব থেংক ইউ ভেৰি মাছ জয় হিন্দ জয় অসম